আমাৰ ফালে নিদিব হেল্ল' এভৰিৱান গুড মৰ্ণিং মাৰ ঘৰত মোৰ আজি আন এটা দিন মোৰ আন এটা ভিডিঅ' লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি আমি যাবলৈ লৈছোঁ নামঘৰ মইনাপুৰীয়া নামঘৰ আপোনালোকক সকলোকে দেখাই যাম মই তাত গৈ নামঘৰটো আৰু আমি কি কৰোঁ সকলোখিনি দিনটো কি কৰোঁ দেখুৱাই যাম ইয়াত তেজ আহিছে পাপাই ড্ৰাইভ কৰি আছে চ' চাব নোৱাৰে আৰু এইপিনে এই বুঢ়া নামঘৰ মানে আমাৰ গাঁৱৰে এয়া বুঢ়া নামঘৰ পাৰ কৰিছোঁ ভিডিঅ'টোৰ লগত জড়িত হৈ থাকক আপোনালোকক দেখুৱাই যাম মই একেবাৰে লগ পাম আপোনালোকক মইনাপুৰীয়া নামঘৰত এয়া পাই গৈছোঁহি আমি যোৰহাটৰ মইনাপুৰীয়া নামঘৰৰ প্ৰথমখন গেট সোমাইছোঁ ইয়াতে ৰৈ আমি এতিয়া শৰাইৰ বস্তুকেইটা লৈ ল'লোঁ আৰু গৈ থাকোঁ বলক আৰু আপোনালোকক মই ৰাস্তাটো দেখুৱাবলৈ চেষ্টা কৰিম অকণমান সোমোৱা ৰাস্তাটো এইখন দ্বিতীয়খন গেট বলক সোমাই যাওঁ পাই গৈছোঁহি আমি মইনাপুৰীয়া নামঘৰ পাৰ্কিং কৰি লওঁ প্ৰথমতে চাওকচোন পাৰ্কিঙত এয়া কি ওলাইছে এডাল মস্ত সাপ আমাৰ ফালে নিদিব তহঁতি এইফালে আদে কিন্তু চেফটি মেইন এইফালে সিও কম ভয় খোৱা নাই কিন্তু এইফালে ছাগলী পোৱালিটো খুটি দিব আকৌ বাচি দিয়া যা এইফালে চাকি ঘৰটো আছে আমি চাকি দি লওঁ প্ৰথমতে এই গছ আটাইতকৈ ডাঙৰ চাকি আৰু এই চাকি ঘৰটোৰ মুখ্য চাকি এয়া মোৰ ডাঙৰ ল'ৰাটোৱে চুৰিয়া পিন্ধিব লগা হ'ল ধৰ্মীয় পোছাক অবিহনে নামঘৰৰ ভিতৰত প্ৰৱেশ নিষেধ লিখা আছিলে সেয়েহে মোৰ ডাঙৰ ল'ৰাটোক চুৰিয়া অবিহনে যাবলৈ দিয়া নহ'ল অনুমতি নিদিলে তাক সোমাবলৈ সৰুটোক দিছে
নামঘৰৰ ওচৰৰে দোকানী এজনে পিন্ধাই দিছে তাক সি খুব ভাল পাইছে প্ৰথমবাৰ পিন্ধিছে ময়ো চিন হিচাপে ভিডিঅ' এটা কৰি থলো তাৰ লুকাইছে চা ভিডিঅ' লওঁতে যিহেতু আমি ৰাতিপুৱা একো খাই অহা নাছিলোঁ সেয়েহে খুব ভোক লাগিছে কিবা এটা খাই লৈছোঁ ওচৰৰ হোটেলতে এতিয়া আমি যাবলৈ ওলালোঁ যোৱাৰ আগতে ভাবিলোঁ মোৰ সৈতে নামঘৰটোৰ অকণমান ফ্ৰণ্টৰ পৰা লৈ থওঁ ভিডিঅ' এটা চেণ্ডেল পিন্ধা সি পাৰ্কিং ওচৰত আছে সি তাত গাড়ী ওচৰত আছে হা ই এইটো কাৰণে আছে ছাগলী ধৰিবলৈ প্ৰসাদ লৈ ল'লোঁ এতিয়া বাহিৰে বাহিৰে আমি যাম পেহীৰ তালে মানে মোৰ নিজৰ ককাৰ ভায়েকৰ ছোৱালী সৰু ককাৰ ছোৱালী তেওঁলোকে মাতি আছে যাব পৰা নাই সময় মিলাব পৰা নাই চ' ভাবিলোঁ এতিয়াই বাহিৰে বাহিৰে যাওঁ তালে ব'লক গৈ থাকোঁ আমি আহি পাই গ'লোহি এতিয়া কাৰ ঘৰ আমাৰ সকলোৰে মৰমৰ সুস্মিতাৰ ঘৰ আপোনালোকে চিনি পাইছেনে জানো সুস্মিতা চিনি পাইছে নাপায় পাইছে চাগে ন নিশ্চয় কি কৰি আছে আপোনালোকে এয়া মোৰ মৰমৰ বা একদম আহি পাই গ'লহি আৰু মইতো ভিডিঅ' বনাইছোঁ আপোনালোকে চাব মোৰ তাতো গৈ পেলাই আৰু আজি সঁচাকৈ বিৰাটেই বেছি ভাল লাগিছে আপোনালোকক মই একদম বুজাব নোৱাৰোঁ ইমান বেছি ভাল লাগিছে আৰু কিমান বছৰৰ মূৰত লগ পাইছোঁ ন পপিবা আমি ঠিক আছে তেনেহ'লে চাই যাওক ভিডিঅ'টো তাইৰ তাত চাব তাইৰ চেনেলটোৰ নাম হৈছে সুস্মিতা কিটচেন ছাবস্ক্ৰাইব কৰি দিব পৰা নাই যদি মোৰ ভিউৱাৰ্ছসকলে তেনেহ'লে ভিডিঅ'টো চাই যাওক আপোনালোকক খানা চানা চব খুৱাম দেই এটলাষ্ট আহি গ'ল আমাৰ খানা একদম টেষ্টি টেষ্টি খানা বনাইছে দেই সুস্মিতা আৰু পেহীয়ে মিলি খানাকেইটা আপোনালোকক দেখুৱাই আছোঁ মই এয়া পোলাও চিকেন এক ছেকেণ্ড চিকেন পকৰা আৰু এইটো কি এয়া চালাড এয়া চব্জি কি চব্জি মিক্স নে মিক্সড এতিয়া খোৱাতহে জোৰ আৰু এতিয়া আমি খাই লওঁ খাই লৈ পেলাই আপোনালোকক পুনৰ লগ পাই হেল্ল' এভৰিৱান এয়া চলি আছে ফুচকা চেলেঞ্জৰ যুঁজা আমাৰ সুস্মিতা কিটচেনত আপোনালোকে দেখা পাব চেলেঞ্জটো মই আপোনালোকক এনেই এটা জাষ্ট ঝলক এটা দেখুৱাই দিছোঁ যুঁজা আছে মোৰ ল'ৰা দুটা আৰু সুস্মিতাই কৰি আছে চেলেঞ্জটো মোৰ ভিডিঅ'টো আজি ইমানতে সামৰিছোঁ আকৌ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে তেনেহ'লে আজিলৈ আহোঁ আৰু যদি ভিডিঅ'টো ভাল লাগিলে আপোনালোকৰ প্লিজ লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব আৰু যদি নতুন হয় মোৰ চেনেলত তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব ছাবস্ক্ৰাইবৰ কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব যাতে মই নতুন ভিডিঅ' দিলে আপোনালোকে পোনপ্ৰথমে পায় তেনেহ'লে আজিলৈ আহোঁ আকৌ এটা নতুন ভিডিঅ' সৈতে লগ পাম আৰু কোন কোন আছে বাই আজি
বহুত ভাল লাগিলে একদম বন্ধু আগত একদম পপিবা ইমান বছৰৰ মূৰত আহিলে সঁচাকে আৰু আপোনালোকে মোৰ ভিডিঅ'টো দেখিবলৈ পাবই পপিবা আজি অহা দিন ঠিক আছে একদম টাটা বাই বাই See you again. It's not.